বিশ্বৰ ভিতৰতে এটা ভয়াবহ সন্ত্ৰাসবাদী আক্ৰমণ 26/11 বোম্বাই আক্ৰমণ। পাকিস্তানৰ সন্ত্ৰাসবাদী সংগঠন লস্কৰ ই তৈবাৰ এই আক্ৰমণত প্ৰাণ হেৰুৱাইছিল 175 গৰাকীকৈ নিৰীহ লোকে। গণেশ উৎসৱৰ পূৰ্বে আজি পুনৰ তেনে এটা 26/11 আক্ৰমণৰ আশংকাত কঁপি উঠিল সমগ্ৰ বোম্বাই। গণেশ উৎসৱৰ সন্ত্ৰাসবাদী আক্ৰমণৰ আশংকাত আতংকিত হৈ পৰে মহানগৰীখনৰ জনতা। বোম্বাইৰ পৰা 200 কিলোমিটাৰ দূৰত্বৰ ৰায়গড়ত আৰব সাগৰৰ হৰিহৰ্ষৰ উপকূলত আজি এখন অস্ত্ৰভৰ্তী নাও উদ্ধাৰ কৰা হয়। ইয়াৰ পাছতে ৰায়গড়ৰ লগতে বোম্বাইটো সৃষ্টি হয় তীব্ৰ আতংকৰ। গুৰুত্বপূৰ্ণ যে নাওখনত বিস্ফোৰকৰ লগতে আছিল কেইবাটাও AK-47। 2008 চনৰ 26 নৱেম্বৰৰ বোম্বাই আক্ৰমণত লস্কৰ ই তৈবাৰ সন্ত্ৰাসবাদীয়ে নাওলৈ সাগৰীয় পথেৰে বোম্বাইত প্ৰৱেশ কৰিছিল। নাওতে আজমল কাছফ সমন্বিতে সন্ত্ৰাসবাদীৰ এটা দলে কঢ়িয়াই আনিছিল বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ। 26/11 আক্ৰমণৰ দৰে আৰব সাগৰেৰে ৰায়গড়লৈ অস্ত্ৰভৰ্তী নাও অহাত বোম্বাইত আজি আতংকিত সৃষ্টি হোৱাটোৱেই স্বাভাৱিক কথা হিচাপে বিবেচিত হৈছিল। ইফালে অস্ত্ৰভৰ্তী নাওখন উদ্ধাৰ হোৱাৰ পাছতেই আন এখন নাও হৰিহৰেশ্বৰ উপকূলত উদ্ধাৰ হোৱাত সন্ত্ৰাসবাদী আক্ৰমণৰ আশংকা ঘনীভূত হ'বলৈ আৰম্ভ কৰিছিল। আনহাতে অস্ত্ৰভৰ্তী নাওখন উদ্ধাৰ হোৱাৰ পাছতেই তৎপৰ হৈ পৰে মহাৰাষ্ট্ৰৰ আৰক্ষী। সম্ভাব্য যিকোনো সন্ত্ৰাসবাদী কুটাঘাত ৰোধ কৰিবলৈ সমগ্ৰ ৰায়গড় জিলাত জাৰি কৰা হ'ল ৰেড এলাৰ্ট। আনহাতে সক্ৰিয় হৈ পৰে মহাৰাষ্ট্ৰৰ সন্ত্ৰাসবাদ বিৰোধী বিশেষ বাহিনীও। বিষয়টো তদন্ত কৰিবলৈ ততাতৈয়াকৈ ৰায়গড় উপস্থিত হৈ গৈ মহাৰাষ্ট্ৰৰ ATS কেন্দ্ৰীয় গৃহ বিভাগো হৈ পৰে সক্ৰিয়। ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাই তদন্ত আৰম্ভ কৰে সমগ্ৰ ঘটনাকবৰ। ইয়াৰ পাছতেই মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰী দেবেন্দ্ৰ ফাড়নবীশে বিষয়টো সম্পৰ্কত পদক্ষেপ প্ৰদান কৰিলে। অস্ত্ৰভৰ্তী নাও উদ্ধাৰ কাণ্ডৰ সৈতে সন্ত্ৰাসবাদী আক্ৰমণৰ দিশটো সন্দৰ্ভত তদন্ত অব্যাহত থকা বুলি প্ৰকাশ কৰিলে মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰীগৰাকীয়ে। ফাড়নবীশে ঘটনাৰ সবিশেষ তথ্য দাঙি ধৰি উদ্ধাৰ হোৱা নাওখনৰ নাম লেডি হান হিচাপে পৰিচয় দাঙি ধৰিলে। নাওখনৰ গৰাকী অষ্ট্ৰেলিয়াৰ নাগৰিক। বিগত 26 জুনত নাওখনৰ ইঞ্জিন বেয়া হোৱাত কেৰিয়াৰ নৌবাহিনীয়ে নাওখনত থকা লোকসকলক উদ্ধাৰ কৰিছিল। তাৰ পাছত নাওখনক ওমান সাগৰৰ তীৰলৈ লৈ অহা হয়। ওমানৰ সাগৰ তীৰৰ পৰাই মহাৰাষ্ট্ৰৰ ৰায়গড়লৈ উঠি আহে নাওখন। ইফালে নাওখনত উদ্ধাৰ হোৱা অস্ত্ৰসমূহ সন্দৰ্ভতো নতুন তথ্য প্ৰকাশ পাইছে। নাওখনৰ অস্ত্ৰ আৰু বিস্ফোৰকসমূহ এটা সুৰক্ষা কোম্পানীৰ বুলি আশংকা প্ৰকাশ কৰা হৈছে। অৱশ্যে সকলোবোৰ দিশ এতিয়াও ধৌলিকলি অৱস্থাতে আছে। এখন সৰু নাৱে কি কাৰণে বিশাল সমুদ্ৰত দীৰ্ঘদিন ধৰি যাত্ৰা কৰিছিল তাক লৈ উৎপন্ন হৈছে বিভিন্ন ধৰণৰ প্ৰশ্ন। ওমানৰ পৰা আৰব সাগৰেৰে ভাৰতলৈ সন্ত্ৰাসবাদীয়ে পূৰ্বতেও অস্ত্ৰ সৰাবৰ তথ্য আছে। সেই সূত্ৰতেই ৰায়গড় অস্ত্ৰভৰ্তী নাও উদ্ধাৰ হোৱাটোৱে বিশেষ তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে। লগতে সন্ত্ৰাসবাদীৰে সম্পৰ্ক আছে বুলিও সন্দেহ ঘনীভূত হৈছে। এনে আটাইবোৰ দিশত এতিয়া ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাই পুংখানুপুংখৰূপে তদন্ত অব্যাহত ৰাখিছে। আহক চাওঁ এই সমগ্ৰ ঘটনা সন্দৰ্ভত মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেবেন্দ্ৰ ফাড়নবীশে কি বক্তব্য প্ৰকাশ কৰিব খুজিছে। স্ট্যান্ডার্ড পাই গই জিস বোট পর 3 AK রাইফল আর উসকে সাথ উসকা অ্যামুনিশন আর বোট কে কুছ কাগজাত পায়ে গয়ে তুরন্ত মহারাষ্ট্র পুলিশ নে আর ATS নে সভি জগহ নাকাবন্দি কি আর ইসকি তফতিশ শুরু কি গই। हम लोगों ने तुरंत भारतीय कोस्ट गार्ड के साथ संपर्क किया और उन्होंने भी इसकी तफ्तीश शुरू की। तफ्तीश में यह ध्यान में आया है कि इस बोट का नाम लेडी हान है, इसकी मालिक एक ऑस्ट्रेलियन महिला है, उस महिला के पति इस बोट के कप्तान है और ये बोट मस्कत से यूरोप की ओर जा रही थी और करीब 26/6/2022 को इस बोट का इंजन ये खराब हुआ और बोट पर जो लोग थे उन्होंने एक डिस्ट्रेस कॉल दिया। कोरियन नेवी की बोट आसपास थी, उस कोरियन नेवी के शिप ने इन सभी लोगों को रेस्क्यू किया और रेस्क्यू करने के बाद उनको ओमान को सुपुर्द किया। उस समय हाई टाइड होने के कारण इस बोट को उसका टोइंग नहीं किया जा सका
और हाई टाइड के कारण ये बोट ड्रिफ्ट होते हुए श्रीवर्धन की तरफ आई और श्रीवर्धन के किनारे पर आकर लगी। भारतीय कोस्ट गार्ड ने इस सारी चीजों की पुष्टि की है, फिर भी हमने अभी तक हाई अलर्ट रखा हुआ है और नाकाबंदी भी शुरू है, क्योंकि फेस्टिवल का सारा सीजन चल रहा है, ऐसे समय कोई भी रिस्क नहीं ली जा सकती, इसलिए सबको अलर्ट पर रखा है। किंतु अब बोट के बारे में पुख्ता जानकारी हमारे पास आ गई। आपके टेलीविजन पर देखने पाले महाराष्ट्र उप मुख्यमंत्री देवेन्द्र फडणवीसर वक्तव्य और एनेदरे सगर पारत एखन नाव उद्धार करा होल और जिखन नाव आसिल AK-47 सह गुली और बारूद और जिखन नावे आज समग्र देशते तीव्र चांचल्य सृष्टि करे और सन्देह आशंका प्रकाश कर 26/11 दरे सन्तवदी एक नाव व्यवहार कर अस्त्र शस्त्र महाराष्ट्र किंबा बोम्बाई आक्रमण परिकल्पना रचना कर एने आशंकत इतना कपि उठी से समग्र बोम्बाई महानगर तथा महाराष्ट्र राज्य और इतिम्य समग्र महाराष्ट्रते रेड एलार्ट घोषणा कर